ওয়েলকাম বেক টু মাই ইউটিউব চেনেল ITI MCQ। আজি তোমালোকৰ কাৰণে ৱৰ্কশ্বপ কেলকুলেশ্যন এণ্ড ছায়েন্সৰ মোষ্ট ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন লৈ আহিছোঁ। চেপ্টাৰ হ'ল এষ্টিমেটিং এণ্ড কষ্টিং আৰু হিট ট্ৰিটমেণ্ট। এই কুৱেশ্যনখিনি তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আপকামিং CBT এক্সামত। যিখিনি কুৱেশ্যন ইয়াত আছে এইখিনি কুৱেশ্যন প্ৰিভিয়াছ 5-6 বছৰত আহি যোৱা কুৱেশ্যন, তাৰ পৰা মই এই কুৱেশ্যনখিনি কালেকশ্যন কৰিছোঁ। গতিকে তোমালোকৰ এইটো বহুত ইম্পৰ্টেণ্ট। এইখিনি যদি চোৱা নিশ্চয় তোমালোকে উপকৃত হ'ব পাৰিবা আপকামিং CBTৰ কাৰণে। ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। 1 নম্বৰ কুৱেশ্যন আছে, হোৱাট পাৰ্চেণ্টেজ অফ ৱাটাৰ এবজৰ্বড বাই এ গুড বিল্ডিং ষ্টোন। এটা গুড বিল্ডিঙত পাথৰে কিমানখিনি পানী এবজৰ্ব কৰে, কিমান পাৰ্চেণ্টেজ পানী এবজৰ্ব কৰে? <5%। নেক্সট কুৱেশ্যনটো, হোৱাট ইজ দ্য ৰিলেটিভ পাৰ্মিটিভিটি অফ ৰবাৰ। ৰিলেটিভ পাৰ্মিটিভিটি অফ ৰবাৰ কিমান থাকে? এইটো বিটুইন 2 and 3। নেক্সট কুৱেশ্যন আছে, হোৱাট ইজ এ টোটেল কষ্ট। টোটেল কষ্ট বুলিলে আমি কি বুজি পাওঁ? যে ৰ মেটেৰিয়েল কষ্ট এণ্ড মেচিনিং। ৰ মেটেৰিয়েলৰ লগত মেচিনখিনি যিখিনি আমি কিনিম সেইখিনি প্লাছ কৰি যিখিনি কষ্ট হ'ব তাক কি বুলি কোৱা হয়? টোটেল কষ্ট বুলি কোৱা হয়। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, হুইচ ওৱান ইজ ৰিলেটেড টু ইষ্টিমেশ্যন অফ ৱৰ্ক। যিকোনো কাম কৰাৰ আগত আমি এটা ইষ্টিমেট বনাওঁ যে কিমান টকা লাগিব, কেনেকুৱা কি। আমি সকলোৱে জানো ইষ্টিমেশ্যন মানে কি, ইষ্টিমেট মানে কি। গতিকে তলৰ কোনটো বস্তু তাৰমানে ইষ্টিমেশ্যন অফ ৱৰ্কৰ লগত ৰিলেটেড হয় সেইটো হ'ব কি? বিল অফ মেটেৰিয়েল। আনচাৰটো কি হ'ব? বিল অফ মেটেৰিয়েল। কুৱেশ্যন নম্বৰ 5, হোৱাট ইজ দ্য মিনিমাম পাৰ্মিজিবল চাইজ অফ এলুমিনিয়াম ৱেৰ ইউজড ইন ইষ্টিমেশ্যন। এলুমিনিয়াম ৱেৰ ব্যৱহাৰ কৰা ইষ্টিমেশ্যনত আৰু সেইটোৰ চাইজ মিনিমাম কিমান পাৰ্মিচিবল চাইজ থাকে? মিনিমাম একদম কম 1.5 স্কোৱাৰ মিলিমিটাৰ। 1 মিলিমিটাৰত 1.5 মিলিমিটাৰ কি কৈছে? 1.5 স্কোৱাৰ মিলিমিটাৰ। 1.5 স্কোৱাৰ মিলিমিটাৰ তাৰমানে 1 স্কোৱাৰত 1.5 mm পাৰ্মিজিবল চাইজ থাকে। নেক্সট কুৱেশ্যন, হুইচ IE rules are to be verified on completion of wearing on any new insulation। যিটো IE ৰুল আছে সেই ৰুল মতে এটা নিউ ইনচুলেশ্যন ৱেৰিং যদি যিকোনো নিউ ইনচুলেশ্যন ৱেৰিং কমপ্লিশ্যন কৰিব হ'লে ভেৰিফাইড কৰিব লাগে। আৰু সেই ভেৰিফাইডটোৰ কোনটো ৰুল হিচাপত হয়? IE ৰুলছ 1956। IE ৰুল যিকোনো ইনচুলেশ্যনৰ ক্ষেত্ৰত, ৱেৰিঙৰ ইনচুলেশ্যনৰ ক্ষেত্ৰত ৰুল যিটো ব্যৱহাৰ কৰা হয়, ভেৰিফাইড কৰা হয়, সেইটো হ'ব 1956। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, লাষ্ট ইয়াৰ আহি গৈছে। তাৰপিছৰ কুৱেশ্যনটো হ'ল, হোৱাট ইজ দ্য আদাৰ টাৰ্ম ইউজড ফৰ ৰেফাৰেঞ্চ টেবুল। ৰেফাৰেঞ্চ টেবুলৰ ব্যৱহাৰটো আৰু এটা ব্যৱহাৰ আছে, এইটো কি বুলি কোৱা হয়? ইনফৰমেশ্যন টেবুল। ৰেফাৰেঞ্চ টেবুলৰ আৰু এটা নাম আছে, এইটো কি কয়? আদাৰ টাৰ্মছ, সেইটো হ'ব ইনফৰমেশ্যন টেবুল। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য আদাৰ টাৰ্ম অফ পকেট ৰেফাৰেঞ্চ ইন ইঞ্জিনিয়াৰিং ৱৰ্ক। ইঞ্জিনিয়াৰিং ৱৰ্কৰ ক্ষেত্ৰত পকেট ৰেফাৰেঞ্চৰ আৰু এটা নাম কি? হেণ্ড বুক। কি হ'ব? হেণ্ড বুক। হোৱাট ইজ দ্য পাৰ্পছ অফ টেম্পাৰিং ষ্টীল। টেম্পাৰিং ষ্টীলৰ পাৰ্পছটো কি? টু ৰিডিউচ দ্য ব্ৰিটিলনেছ। To reduce the brittleness. Which heat treatment process is done to refine the grain structure of the steel? Which heat treatment process is done to refine the grain structure of the steel? Steelor grain structure to refine কৰিবলৈ তলৰ কোনটো হিট ট্ৰিটমেণ্ট প্ৰচেছ কৰা হয়? আনচাৰটো হ'ব নৰ্মেলাইজিং। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো হিট ট্ৰিটমেণ্টৰ। নেক্সট কুৱেশ্যন, which process steel is heated in a carbonious atmosphere for the penetration of carbon? এটা হ'ব কাৰ্বৰাইজিং।
নেক্সট কুৱেশ্যনটো আছে হুইচ প্ৰচেছ প্ৰডিউচেছ ইকুইলিব্ৰিয়াম কণ্ডিশ্যন। তলৰ কোনটো প্ৰচেছ প্ৰডিউচ কৰা হয় ইকুইলিব্ৰিয়াম কণ্ডিশ্যনত? এনেলিং এণ্ড নৰ্মেলাইজিং। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো তোমালোকৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। কি এনেলিং এণ্ড নৰ্মেলাইজিংটো হ'ল এটা প্ৰচেছ প্ৰডিউচ কৰা হয় ইকুইলিব্ৰিয়াম কণ্ডিশ্যনত। নেক্সট কুৱেশ্যনটো আছে হাউ মাছ টাইম ইজ এলাউড নৰ্মেলি ইন শ্বকিং জোন ফৰ এ 10 mm থিক মেটেল পিচ হুৱাইল হাৰ্ডেনিং। যেতিয়া হাৰ্ডেনিং কৰা হয় 10 mm থিক মেটেলৰ তেতিয়া কিমান সময় এলাউ কৰা হয় নৰ্মেলি শ্বকিং দিয়াৰ কাৰণে? এইটো হ'ব 5 মিনিটছ। 10 mm থিক মেটেলৰ হাৰ্ডেনিং কৰিব হ'লে শ্বকিংটো কিমান থাকে? 5 মিনিটছ। শ্বকিং টাইমটো 5 মিনিটছ। কুৱেশ্যন নম্বৰ 14 হোৱাট আৰ দ্য ভেৰিয়াছ ষ্টেজেছ অফ হিট ট্ৰিটমেণ্ট। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, বহুতে এইটো ভুল কৰে পৰীক্ষাত। হোৱাট আৰ দ্য ভেৰিয়াছ ষ্টেজেছ অফ হিট ট্ৰিটমেণ্ট। ভেৰিয়াছ হিট ট্ৰিটমেণ্ট প্ৰচেছ কি কি? হিটিং, শ্বকিং এণ্ড কুৱেঞ্চিং। হিটিং, শ্বকিং এণ্ড কুৱেঞ্চিং। হিটিং কুলিং কিন্তু নহয়, এইটো মনত বহুতে ভুল কৰে। হিটিং কুলিং এণ্ড কুৱেঞ্চিং বুলি দিয়ে, কিন্তু এইটো নহয়। হিটিং, শ্বকিং এণ্ড কুৱেঞ্চিং। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। নেক্সট কুৱেশ্যনটো আছে হোৱাট ইজ দ্য নেম অফ হিট ট্ৰিটমেণ্ট প্ৰচেছ ডান টু ৰিলিভ ষ্ট্ৰেইন এণ্ড ষ্ট্ৰেছ। ষ্ট্ৰেইন আৰু ষ্ট্ৰেছৰ যিটো নেম অফ হিট ট্ৰিটমেণ্ট প্ৰচেছ। হিট ট্ৰিটমেণ্ট প্ৰচেছৰ নামটো লিখিব লাগে, যিটো কৰা হয় ক'ত? ৰিলিফ ষ্ট্ৰেইন এণ্ড ষ্ট্ৰেছ। সেইটো হ'ব এনেলিং। নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য নেম অফ দ্য হিট ট্ৰিটমেণ্ট প্ৰচেছ হুৱেৰ দ্য মেটেল ইজ হিটেড এণ্ড কুৱেঞ্চড ইন ৱাটাৰ অৰ অইল। হোৱাট ইজ দ্য নেম অফ দ্য হিট ট্ৰিটমেণ্ট প্ৰচেছ। হিট ট্ৰিটমেণ্ট প্ৰচেছৰ নামটো কি? হুৱেৰ, য'ত দ্য মেটেল ইজ হিটেড এণ্ড কুৱেঞ্চড ইন ৱাটাৰ অৰ অইল। মেটেলটো গৰম কৰা হয় আৰু ঠাণ্ডা কৰা হয় ক'ত? পানী বা তেলত। সেইটো হ'ব হাৰ্ডেনিং। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। নেক্সট কুৱেশ্যনটো আছে হোৱাট ইজ দ্য কালাৰ অফ মেটেল পিচ হুৱেন হিটেড 250 ডিগ্ৰী চেলচিয়াছ হুৱাইল ডুইং দ্য টেম্পাৰিং প্ৰচেছ। মেটেলৰ কালাৰটো কি হ'ব? মেটেল পিচৰ কালাৰটো কি হ'ব যেতিয়া 250 ডিগ্ৰী চেলচিয়াছত টেম্পাৰিং কৰা হ'ব যিকোনো এটা বস্তু? তেতিয়া কি হ'ব? ব্ৰাউন। 250 ডিগ্ৰী হ'লে কি হ'ব? সেইটো হ'ব ব্ৰাউন। নেক্সট হোৱাট ইজ দ্য প্ৰচেছ অফ হিট ট্ৰিটমেণ্ট। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। হোৱাট ইজ দ্য প্ৰচেছ অফ হিট ট্ৰিটমেণ্ট। হিট ট্ৰিটমেণ্টৰ প্ৰচেছটো কি? দ্য প্ৰচেছ অফ হিটিং এণ্ড কুলিং টু চেঞ্জ দ্য ষ্ট্ৰাকচাৰ এণ্ড প্ৰপাৰ্টিজ। প্ৰচেছ অফ হিটিং এণ্ড কুলিং। হিট ট্ৰিটমেণ্ট এটা প্ৰচেছ য'ত নেকি হিটিং এণ্ড কুলিং দুয়োটাই কৰা হয়। গৰম কৰা হয়, ঠাণ্ডা কৰা হয়। টু চেঞ্জ দ্য ষ্ট্ৰাকচাৰ, কিহৰ কাৰণে কৰা হয়? ষ্ট্ৰাকচাৰ চেঞ্জৰ কাৰণে কৰা হয়। এণ্ড প্ৰপাৰ্টিজ, আৰু ইয়াৰ প্ৰপাৰ্টিজখিনি। ইয়াতে মেকানিকেল প্ৰপাৰ্টিজ হ'ব পাৰে, ফিজিকেল প্ৰপাৰ্টিজ হ'ব পাৰে। গতিকে এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যনটো আছে হোৱাট আৰ দ্য ভেৰিয়াছ টাইপছ অফ হিট ট্ৰিটমেণ্ট প্ৰচেছ। হোৱাট আৰ দ্য ভেৰিয়াছ টাইপছ অফ হিট ট্ৰিটমেণ্ট প্ৰচেছ। ভেৰিয়াছ টাইপছ হিট ট্ৰিটমেণ্ট প্ৰচেছ কি কি? এনেলিং, নৰ্মেলাইজিং, হাৰ্ডেনিং এণ্ড টেম্পাৰিং। মেইনলি চাৰিটা থাকে। এনেলিং, নৰ্মেলাইজিং, হাৰ্ডেনিং এণ্ড টেম্পাৰিং ইজ দ্য ভেৰিয়াছ টাইপছ অফ হিট ট্ৰিটমেণ্ট প্ৰচেছ। নেক্সট কুৱেশ্যনটো আছে হোৱাট ইজ দ্য নেম অফ দ্য ষ্ট্ৰাকচাৰ ফৰ্মড ইফ ষ্টিল ইজ হিটেড ফৰ এবাউট 723 ডিগ্ৰী চেলচিয়াছ। যদি 723 ডিগ্ৰী চেলচিয়াছৰ ওপৰত ষ্টিল এটা হিট কৰা হয়, গৰম কৰা হয়, তেনেহ'লে সেইটোৰ নাম কি হ'ব? সেই ষ্ট্ৰাকচাৰৰ নামটো কি হ'ব? অষ্টেনাইট। নেক্সট কুৱেশ্যন আছে হোৱাট ইজ দ্য চেণ্টাৰ অফ গ্ৰেভিটি অফ এ ৰাইট চাৰ্কুলাৰ কোন ফ্ৰম ইটছ বেছ। ৰাইট চাৰ্কুলাৰ কোনটো ফ্ৰম ইটছ বেছৰ পৰা যিটো ৰাইট চাৰ্কুলাৰ কোন থাকিব, ইয়াৰ চেণ্টাৰ অফ গ্ৰেভিটিটো কি হ'ব? H/4। CG2 কি হ'ব? H/4 ৰাইট চাৰ্কুলাৰ ক্ষেত্ৰত। নেক্সট কুৱেশ্যনটো আছে হুইচ এফেক্টছ দ্য চেণ্টাৰ অফ গ্ৰেভিটি অফ দ্য অবজেক্ট মাছ। নেক্সট কুৱেশ্যনটো আছে হুৱেৰ দ্য চেণ্টাৰ অফ গ্ৰেভিটি অফ এ চাৰ্কুল লাইজ এট ইটছ চেণ্টাৰ। চেণ্টাৰ অফ গ্ৰেভিটি চাৰ্কুলৰ ক্ষেত্ৰত চেণ্টাৰ অফ গ্ৰেভিটি ক'ত থাকে? এট ইটছ চেণ্টাৰ, এইটোৰ চেণ্টাৰত।
নেক্সট কুৱেশ্যনটো আছে হোৱাট ইজ দ্য চেণ্টাৰ অফ গ্ৰেভিটি অফ এ ছলিড হেমিস্ফিয়াৰ ফ্ৰম ইটছ বেছ ছলিড হেমিস্ফিয়াৰৰ ইয়াৰ বেছৰ পৰা চেণ্টাৰ অফ গ্ৰেভিটিটো কি হয় 3r/8 r মানে ৰেডিয়াছ 3r/8 মনত ৰাখিবা হেমিস্ফিয়াৰৰ ক্ষেত্ৰত 3r/8 হয় আৰু ৰাইট চাৰ্কুলাৰ হ'লে h/4 হয় নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য চেণ্টাৰ অফ গ্ৰেভিটি অফ এ ৰেক্টেংগুলাৰ বডি চেণ্টাৰ অফ গ্ৰেভিটিৰ ৰেক্টেংগুলাৰ বডিৰ চেণ্টাৰ অফ গ্ৰেভিটিটো কি at the point of intersection of its diagonals ডাইগনেলৰ ইণ্টাৰছেকশ্যন কৰাৰ যিটো পইণ্ট হ'ব মিডিল পইণ্ট হ'ব ডাইগনেল টু ডাইগনেল তাৰ যিটো চেণ্টাৰ ওলাব তাক কি বুলি কোৱা হয় চেণ্টাৰ অফ গ্ৰেভিটি অফ দ্য ৰেক্টেংগুলাৰ বডি কুৱেশ্যন নম্বৰ 26 হুইচ ওৱান অফ দ্য ফলোয়িং জিঅ'মেট্ৰিকেল শ্বেপছ চেণ্টাৰ অফ গ্ৰেভিটি লাইজ ফ্ৰম ইটছ বেছ ইজ 1/3 অফ ইটছ হাইট ট্ৰাইংগল 1/3 অফ ইটছ হাইট হ'লে ট্ৰাইংগল হ'ব জিঅ'মেট্ৰিকেল শ্বেপ চেণ্টাৰ অফ গ্ৰেভিটি জিঅ'মেট্ৰিকেল শ্বেপৰ হ'ব আৰু হাইটটো হ'ব ফ্ৰম ইট বেছৰ পৰা 1/3 হ'ব সেইটো কি হ'ব ট্ৰাইংগল তাৰপিছৰ কুৱেশ্যনটো হ'ব হোৱাট ইজ দ্য নেম অফ দ্য পইণ্ট এট হুইচ অল দ্য ৱেট অফ দ্য বডি কনচেনট্ৰেটেড চেণ্টাৰ অফ গ্ৰেভিটি এইটো বুজি পাইছা যে হোৱাট ইজ দ্য নেম অফ দ্য পইণ্ট এট হুইচ অল দ্য ৱেট গোটেই ৱেটটো কি হয় কনচেনট্ৰেটেড মানে একদম মানে ই হিচাপত থাকে সেইটো কি বুলি কোৱা হয় চেণ্টাৰ অফ গ্ৰেভিটি বুলি কোৱা হয় কুৱেশ্যন নম্বৰ 28 হুইচ ইজ দ্য ফুল ফৰ্ম অফ এনি কুট বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন লাষ্ট ইয়াৰ এইটো কুৱেশ্যন আহিছিল এনি কুটৰ ফুল ফৰ্মটো কি নেশ্যনেল ইলেক্ট্ৰিচিটি কুট নেশ্যনেল ইলেক্ট্ৰিচিটি কুড এনি চি থাকে কেতিয়াবা এনি কুডো বুলি কয় নেশ্যনেল ইলেক্ট্ৰিচিটি কুড কুৱেশ্যন নম্বৰ 29 হুইচ ইজ দ্য নেম ফৰ কেলকুলেটিং দ্য কষ্ট অফ মেটেৰিয়েল এণ্ড লেবাৰ অফ ইলেক্ট্ৰিকেল ইনষ্টলেশ্যন কি কৈছে হুইচ ইজ দ্য নেম ফৰ কেলকুলেটিং দ্য কষ্ট অফ মেটেৰিয়েল য'ত কেলকুলেটিং কৰি কি কৰা হয় কষ্ট অফ মেটেৰিয়েল ওলোৱা হয় আৰু লেবাৰ ইলেক্ট্ৰিকেল ইনষ্টলেশ্যনৰ যিটো সেইটো ওলোৱা হয় তাৰ নামটো কি ইষ্টিমেশ্যন তাৰমানে কিমানখিনি ইলেক্ট্ৰিকেলৰ ইনষ্টলেশ্যনৰ কাৰণে কিমানখিনি লেবাৰ গ'ল তাৰপিছত কিমান কষ্ট মেটেৰিয়েল কিমান গ'ল গোটেইখিনি কেলকুলেট কৰাৰ কাৰণে যিটো ইউজ কৰা হয় তাক কি বুলি কোৱা হয় ইষ্টিমেশ্যন বুলি কোৱা হয় কুৱেশ্যন নম্বৰ 30 হাউ মেনি পাৱাৰ চকেট আউটলেট আৰ পাৰ্মিটেড ইন এ পাৱাৰ চাব চাৰ্কিট এজ পাৰ আই ৰুল এজ পাৰ আই ৰুল হিচাপত কিমান পাৱাৰ চকেট আউটলেট থাকে পাৰ্মিটেড ইন পাৱাৰ চাব চাৰ্কিটত কিমান পাৱাৰ চকেট আউটলেট থাকে এজ পাৰ আই ৰুল হিচাপত এনচাৰ হ'ব 2 অনলি 2 কুৱেশ্যন নম্বৰ 31 হুইচ টাৰ্ম ডিফাইন্স দ্যাট দ্য ৰেচিঅ' বিটুইন মিনিমাম actual load to installed load কি কৈছে হুইচ টাৰ্ম ডিফাইন্স দ্যাট দ্য ৰেচিঅ' বিটুইন মিনিমাম actual load to installed load মিনিমাম actual load to installed loadক কি বুলি কোৱা হয় কি হেতু টাৰ্মক কি বুলি কোৱা হয় ডাইভাৰ্চিটি ফেক্টৰ হেতু কি কোৱা হয় ডাইভাৰ্চিটি ফেক্টৰ বুলি কোৱা হয় 32 নম্বৰ কোৱেশ্চন হুইচ ইজ দ্য নাম্বাৰ অফ লাইট এণ্ড ফেন পইণ্টছ ৰিকমেণ্ডেড ইন এ সাব সাৰ্কিট এজ পাৰ আই ৰুল ইন ডমেষ্টিক ৱেৰিং ডমেষ্টিক ৱেৰিঙত সাব চাৰ্কিটত আই ৰুল হিচাপত ডমেষ্টিক ৱেৰিঙত কেইটা লাইট বা ফেন পইণ্ট ৰিকমেণ্ডেড কৰা হয় 10 হাউ মাছ 10 মনত ৰাখিবা ডমেষ্টিকৰ ক্ষেত্ৰত 10টাই কৰা হয় কুৱেশ্যন নম্বৰ 33 হাউ মাছ পাৰ্চেণ্টেজ অফ টোটেল কষ্ট ইজ এডেড to estimate our contingencies এটা হ'ব 5% how much percentage 5% which is the recommended power for a lighting sub circuit as per I rule in domestic wiring 800 watt power of for lighting sub circuit domestic wiringত power যেটো sub circuitary হয় এটো কিমান হয় 800 watt next question what is the height of horizontal run of cable as per I could recommended 2.5 meter
হাইট অফ হৰিজণ্টেল ৰান অফ কেবল কিমান 2.5 ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো নেক্সট কুৱেশ্যন হুইচ ইজ দ্য লোকেশ্যন অফ ডিষ্ট্ৰিবিউশ্যন বোৰ্ড ইন এ ডমেষ্টিক ৱেৰিং ইনচুলেশ্যন হুইচ ইজ দ্য লোকেশ্যন অফ ডিষ্ট্ৰিবিউশ্যন বোৰ্ড নিয়াৰ টু লোড চেণ্টাৰ ডমেষ্টিক ৱেৰিং ইনচুলেশ্যনৰ ক্ষেত্ৰত লোকেশ্যন অফ ডিষ্ট্ৰিবিউশ্যন বোৰ্ডটো ক'ত থাকে নিয়াৰ টু লোড চেণ্টাৰ which is the size of GI earth conductor to be connected in third terminal of wall socket as per IE rule এটা হ'ব নাম্বাৰ 14 SWG 14 SWG মানে স্ট্যান্ডার্ড ওয়্যার গজ 14 নাম্বার স্ট্যান্ডার্ড ওয়্যার গজ question number 38 which connection the flexible cords is to be used pendant lamp question number 39 which is the minimum clearance must be kept between ceiling and plane of blade for a ceiling fan ceiling fanor ক্ষেত্ৰত ceiling fanor plane to আৰু ceiling fanor ceiling to এই ক্লিয়ারেন্স মিনিমাম কিমান ক্লিয়ারেন্স থাকিব লাগে তাৰ মানে ceiling fanor প্লেন টু আৰু ceiling to মাজত যেটো ক্লিয়ারেন্স থাকে কিমান হ'ব লাগে 300 mm আজিৰ ভিডিওটো লাষ্ট কোৱেশ্চন হুইচ ফ্যাক্টৰ ডিটাৰমাইন্স দ্য সাইজ অফ ওয়্যাৰ ইউজড ফৰ ইন্ডাষ্ট্ৰিয়েল ওয়্যাৰিং হুইচ ফ্যাক্টৰ ডিটাৰমাইন্স কোনটো ফ্যাক্টৰ ডিটাৰমাইন কৰে দ্য সাইজ অফ ওয়্যাৰ ইউজড ফৰ ইন্ডাষ্ট্ৰিয়েল ওয়্যাৰিং তোমাৰ ইন্ডাষ্ট্ৰিয়েল ওয়্যাৰিঙৰ ক্ষেত্ৰত কেনেকুৱা সাইজৰ ওয়্যাৰ তুমি ইউজ কৰিবা হেতু হ'ব লোড কাৰেন্টৰ ওপৰত বেছ কৰিহে তুমি ইন্ডাষ্ট্ৰিয়েল ওয়্যাৰিং হক যিকোনো ওয়্যাৰিং হক তুমি কি কৰিব লাগিব তাৰ মানে ফ্যাক্টৰ ডিটাৰমাইন্স হ'ব মানে সাইজ অফ ওয়্যাৰটো ইউজ কৰিব লাগিব গতিকে ITI ৰিলেটেড যিকোনো ভিডিও যিকোনো MCQ যদি তোমালোকৰ মানে লাগে তেনেহলে মোৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু আজিৰ ভিডিওটো যদি তোমালোকৰ ভাল লাগিছে তেনেহলে লাইক কমেন্ট আৰু শেয়াৰ কৰিবা ধন্যবাদ